অসমীয়া বিষয়ৰ পৰা আজি ওমেন্স ডে আৰু গতিকে সকলোকে ওমেন্স ডে বহুত বহুত শুভেচ্ছা জনালোঁ লগতে হেপ্পী হলি আজি হলি আজি চেন্নাইত থাৰ্ড ডে হয় আৰু এতিয়া আহি আছোঁ ওমেন ব্লকলৈ আৰু আপোনালোকক দেখাই আছোঁ ব্লকৰ ভিতৰত পুৰা আজি মেডিকেলখনত কি কৰিছোঁ পুৰা বেলুন লগাই এন্ট্ৰেন্স গেটত বেলুন লগাই থোৱা আছে সোমাই গণপতি বাবা পূজা ফাৰ্ষ্ট ফ্ল'ৰ পালোহি কাউণ্টাৰবিলাক খালী হৈ আছে দেখিছেনে চব পুৰা বেলুন বেলুন পুৰা সজাই ৰাখিছে ধুনীয়া লাগিছে হাউচফুল ইয়াত থিয় হ'বলৈ জেগা নাথাকে ৱেটিং ৰুমত মেডিকেলখনত আহি ভাল লাগিছে ওমেন্স ডে স্পেচিয়েল হয় গতিকে সকলোৱে ওমেন্স ডে চেলিব্ৰেট কৰি আছে বাছৰ পৰা নামিলোঁ ষ্টপেজত নমাই দিলে আৰু এতিয়া গৈ আছোঁ ওচৰতে আছে যেনেকুৱা দিছে গৰমটো যেনেকুৱা হৈছে ন তেনেকুৱা মানে কি এটা ধুনীয়া এটা বতাহ এটা মাৰি আছে আৰু বতাহটো মাৰি থকাৰ কাৰণে গৰমটো ইমান ফিল হোৱা নাই ভাল লাগিছে ৰাজনজনীক বহুত মিছ কৰিছোঁ এইবাৰ তাই আমাৰ লগত নাই আগ্ৰহী মেইনা পিছ ফ্ৰেছ এয়াৰ ফ্ৰেছ খাবলৈ আহিছোঁ মেইনা পিছলৈ ভাল লাগিছে প্ৰব্লেম এটা এই পানীত খোজকঢ়াটোৱে প্ৰব্লেম হয় ভৰি আগত নাযায় পাছলৈ আহি যায় নহ'লে সোমাই যায় পানীত নৱেম্বৰ মাহত আকৌ কি হৈছে ইয়াতে আমাৰ হিচাপে মানে যিটো এ টি এম পইচা ৰাখিছিলোঁ বেগটো সেই বেগটো ইয়াতে থাকি হেৰাই গৈছিলে গতিকে এইবাৰ পূৰা সাৱধান মানে যাতে বেগটো থাকি নাযায় লাগিছে হাৱাত ধৰা গোটেই জালবিলাকে দেখিছিলোঁ কেনাৰবিলাক দেখিছোঁ মাছৰ নাওবিলাক দেখিছোঁ চাৰিওফালে জাল জাল পেলাই আহিছে কিয় নাও এখন ধৰিব পাৰিছেনে এতিয়া আহিলোঁ মেইনা বিচলৈ আৰু মেইনা বিচৰ পৰা আজি ওমেন্স ডে আৰু গতিকে সকলোলৈকে ওমেন্স ডে বহুত বহুত শুভেচ্ছা জনালোঁ লগতে হেপ্পী হলি আজি হলি কি কাৰণে মেইনা বিচত আহি ঘূৰিবলৈ আহিলোঁ সেইটো কৈ আছোঁ
বানানা চিপস খাই আছো আৰু কেলে উলাই আছো ইয়ালে কৈছো মানে কি হল আমি ডক্টৰ অলৰেডি দেখুৱা হৈ গৈ ৰিপৰ্টবিলাক আৰু ডক্টৰে আমাক এদিন কালি দিনটো অপাৰেশ্যন নকৰে নেক্সট অপাৰেশ্যন কৰিবলৈ টাইম দি দিছে ডেট দি দিছে আৰু গতিকে আমাৰ কামো নাইকিয়া হৈ গ'ল কামতো ভাল লগা নাই সেইটো কাৰণে পিছৰ পাৰতে অলপ বহি ৰিলেক্স কৰিবৰ কাৰণে ওলাইছোঁ কিন্তু বীজ দেখিলে সাগৰ পাৰলৈ আহিলে যেনেকুৱা মনটো ভাল লাগে মানে গা ধুবলৈ মন যায় সাঁতুৰিব মন যায় পানীৰ লগত খেলিব মন যায় পানীৰ ওচৰত যাব মন যায় আজিকালি একো ভালেই নালাগে বেলেগত যাবলগীয়া নাই অলৰেডি আমি লাগিলে হলি হলি যেন লাগিলেহেঁতেন কিন্তু ইয়াত একো ক'তো দেখা নাই যি কি নহওক বাই বাই আৰু আজি ব্লগটো ইমানকৈ সামৰিছোঁ ৰাজঞ্জনী অবিহনে মই ব্লগ বনাই আছোঁ একচুৱেলি তাইহে ব্লগ বনায় এতিয়া আৰু তাইক এৰি থৈ অহাৰ কাৰণে মনটো ভাল লগা নাই তাতে মোৰ নিজৰ হেল্থৰ কাৰণেও চিন্তা হৈ আছে ভাল লাগি থকা নাই মনটো একোফালে মুঠতে ভাল লাগি থকা নাই আৰু ভালেই লগা নাই মুঠতে বাই বাই।